বজাৰত এইকেইদিন সাংঘাতিক মূল্যবৃদ্ধিৰ মাথোমাৰ পৰিছে যিকোনো সামগ্ৰীতে অভাৱনীয় হাৰত দাম বৃদ্ধি পাইছে তাকে লৈ সৰ্বসাধাৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আছে কিন্তু এইখিনিতে আমি ক'ব বিচাৰিছোঁ মুদ্ৰাস্ফীতিৰ কথা সাধাৰণতে আপুনি বজাৰত গ'লে অনুভৱ হয়নে আপোনাৰ যে এটা সামগ্ৰীৰ দাম আজিৰ পৰা ছমাহ বা এবছৰ আগতে অলপ কম আছিল হঠাৎ দাম বাঢ়ি গৈছে তাকে লৈ কিছু প্ৰতিবেদন আমি আগবঢ়াব বিচাৰিছোঁ নেশ্যনেল ষ্টেটিষ্টিকেল অফিচৰ এখন তথ্য আমাৰ হাতত আহি পৰিছে সেই তথ্য অনুসৰি এই মুদ্ৰাস্ফীতিৰ হাৰ জুলাই মাহৰ আমি দিব বিচাৰিছোঁ জুলাই মাহত মুদ্ৰাস্ফীতিৰ হাৰ সমগ্ৰ দেশৰ ভিতৰতে ক'ত বেছি বিহাৰত সবাতোকৈ বেছি মুদ্ৰাস্ফীতিৰ হাৰ 5.9% মুদ্ৰাস্ফীতি জুলাই মাহত বিহাৰত দেখিবলৈ পোৱা গ'ল বিহাৰৰ পাছতে এই তালিকাৰ দ্বিতীয় স্থানত আছে অসম অসমত মুদ্ৰাস্ফীতিৰ হাৰ জুলাই মাহত 5.1% আৰু সেয়েহে হয়তো অসমত আমি সামগ্ৰীৰ অভাৱনীয় মূল্য দেখিবলৈ পাইছোঁ এই মূল্যবৃদ্ধিৰ মাধমাৰে সৰ্বসাধাৰণক কোঙা কৰিছে সৰ্বসাধাৰণ অতিষ্ঠ হৈছে আয় অনুপাতে তেওঁলোকৰ যিবোৰ সামগ্ৰী কিনিবলৈ যোৱাৰ সময়ত দাম তেওঁলোকে দেখিবলৈ পায় সেয়া আকাশ পাতালৰ পাৰ্থক্য দেখিবলৈ পাইছে সেয়েহে সৰ্বসাধাৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছে যে আমি যিমান ইনকাম কৰি আছোঁ সেই ইনকামত কৈছোন বস্তুৰ দাম দুগুণ বৃদ্ধি পাইছে এয়া অভাৱনীয় বুলিও সৰ্বসাধাৰণে মত পোষণ কৰিছে এই তালিকাৰ আন আন যিবোৰ আমি যদি সংখ্যা ক'বলৈ যাওঁ বিহাৰ অসম তাৰ পাছতে আছে মুদ্ৰাস্ফীতি অধিক হোৱা ৰাজ্যৰ ভিতৰত উৰিষ্যা উৰিষ্যাৰ মুদ্ৰাস্ফীতিৰ হাৰ জুলাই মাহত হৈছে 4.8% তাৰ ঠিক তলতে আছে উত্তৰ প্ৰদেশৰ হাৰ হৈছে 4.6% সমান্তৰালভাৱে হাৰিয়ানাৰ মুদ্ৰাস্ফীতিৰ হাৰ হৈছে 4.5% সেই তালিকাখন আমাৰ লগত আছে নেশ্যনেল ষ্টেটিষ্টিকেল অফিচে যিখন তালিকা দিছে আৰু তাৰ পাছতে আছে কেৰালাত জুলাই মাহত মুদ্ৰাস্ফীতিৰ হাৰ হৈছে 4.5% লক্ষণীয় বিষয়টো হ'ল যে এই মুদ্ৰাস্ফীতিৰ হাৰ অভাৱনীয় হাৰত জুলাই মাহত এই ৰাজ্যসমূহত বৃদ্ধি পাইছে কিন্তু তাৰ বিপৰীতে একেবাৰে কম মুদ্ৰাস্ফীতিৰ হাৰ থকা ৰাজ্যও আছে সেই ৰাজ্যবোৰৰ সংখ্যা যদি আমি ক'বলৈ যাওঁ কেইবাখনো আছে প্ৰায় 5খন ৰাজ্যৰ মই যদি সংখ্যা হিচাপত কওঁ শতাংশ হিচাপত কওঁ একেবাৰে কম মুদ্ৰাস্ফীতি ঝাৰখণ্ডৰ মুদ্ৰাস্ফীতিৰ হাৰ হৈছে 1.7% জুলাই মাহত দিল্লীৰ মুদ্ৰাস্ফীতিৰ হাৰ হৈছে 2.1% ছত্তীশগড়ৰ মুদ্ৰাস্ফীতিৰ হাৰ হৈছে 2.2% ৰাজস্থানৰ মুদ্ৰাস্ফীতিৰ হাৰ হৈছে 2.5% আৰু উত্তৰাখণ্ডৰ মুদ্ৰাস্ফীতিৰ হাৰ হৈছে 2.8% যদিও অৰ্থনীতিৰ বিভিন্ন তত্ত্ব থাকে অৰ্থনীতিৰ তত্ত্বৰ পৰা আমি বাৰু অলপ দূৰত আহিছোঁ সেয়েহে সাধাৰণ ভাষাতে কথাখিনি বুজাবলৈ চেষ্টা কৰিছোঁ আৰু সাধাৰণ ভাষাতে আপুনি বুজি লওক এই মুদ্ৰাস্ফীতিৰ হাৰে কিন্তু আমাক এক প্ৰকাৰ হাহাকাৰ অৱস্থালৈ ঠেলি দিব পাৰে সাধাৰণতে আমি পাৰ এনাম মুদ্ৰাস্ফীতিৰ হাৰ চাওঁ বছৰেকত মুদ্ৰাস্ফীতি কিমান হৈছে সেইটো হিচাপ কৰোঁ কিন্তু এইটো এটা মাহৰ মুদ্ৰাস্ফীতিৰ হাৰ আৰু যদি মুদ্ৰাস্ফীতি অভাৱনীয় হাৰত বাঢ়ি গৈ থাকে তেনেহ'লে সৰ্বসাধাৰণ খাটি খোৱা লোকৰ ওপৰত মাধমাৰ পৰাটো এক প্ৰকাৰ নিশ্চিত হয়